দুলদুল আসাম অসমীয়া ইউটিউব চেনেললৈ স্বাগতম যদি ভাল পাই সাবস্ক্ৰাইব কৰি দিব Hello friends, Duldul Assam channelলৈ আপোনালোকক স্বাগতম আজি আৰু এটা নতুন ইন্টাৰেষ্টিং ফ্যাক্টৰ ভিডিও লৈ আপোনালোকৰ ওচৰলৈ আহিছো যদি আপোনালোকে ভাল পাই নিশ্চয় লাইক কৰি দিব আৰু যদি বেয়া পাই ডিসলাইক বাটনটো আছেই সো বন্ধুসকল আজিৰ ভিডিওটোত মই কিছুমান ফ্যাক্টৰ কথা আপোনালোকক বুজাবলৈ চেষ্টা কৰিম যদি আপোনালোকে আগতীয়াকে গম পাইছিলে তেনেহলে কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু যদি গম পোৱা নাছিলে এই ভিডিওটো চাই কেনে পালে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰিব বন্ধুসকল আমি সকলোৱে Mozila Firefox কম্পিউটাৰত ইউজ কৰো মোবাইলত ইউজ কৰো কিন্তু সকলোৰে সাগে ভুল ধাৰণা আছে যে Mozila Firefoxৰ যেটো লোগো আছে হেইটো আমাৰ ফক্সৰ লোগো হয় বুলি মানে হিয়ালৰ লোগো হয় বুলি কিন্তু বন্ধুসকল সাৰপ্ৰাইজিংলি যেটো Mozila Firefox ব্ৰাউজাৰৰ লোগো হয় হেইটো এটা কিউট ৰেড পান্ডাৰ হে হয় বন্ধুসকল বৰ্তমানৰ সকলোতকে ডাঙৰ মোবাইল কোম্পানীটোৱে হল আপেল আৰু আপেলৰ গেজেট সমূহ সকলোৱে ইউজ কৰিবলৈ মন যায় সাগে কিন্তু আপোনালোকে জানেনে যে আপেলৰ লোগোটো প্ৰথমতে কেনেকুৱা আছিল এতিয়াৰ যেটো লোগো হয় এটো আগৰ পৰাই নাছিল বন্ধুসকল প্ৰথম যেটো আপেলৰ লোগো আছিল হেইটো বনোৱা হৈছিল 1976 চনত আৰু হেইটো লোগো কেনেকুৱা আছিল বন্ধুসকল আপোনালোকে ফটোত চাব পাৰে যে আইজাক নিউটন তলত বহি আছে গছৰ তলত মানে আপেল গছৰ তলত আৰু হেইটো গছত আপেল এটা লাগি আছে সব পুন প্ৰথমত আপেলৰ লোগোটো এইটোহে আছিল বন্ধুসকল আজি কালি আমি সকলোৱে কম্পিউটাৰ ইউজ কৰো নহয় জানো কম্পিউটাৰৰ বিষয়ে সকলোৱে জানে সৰু সৰু লৰা ছোৱালীও কম্পিউটাৰৰ বিষয়ে জানে কিন্তু এটা কথা আপোনালোকে জানে নে যে কম্পিউটাৰত ব্যৱহৃত যেটো মাউস আছে প্ৰথমতে কেনেকুৱা তৈয়াৰ হৈছিল আৰু কিহেৰে তৈয়াৰ হৈছিল হয় বন্ধুসকল পোনপ্ৰথমে যেতিয়া কম্পিউটাৰৰ মাউস তৈয়াৰ কৰা হৈছিল হেইটো কাঠেৰে নিৰ্মিত আছিল আৰু ডক এংগেলবাৰ্ট নামৰ এজন মানুহে 1964 চনত কাঠৰ নিৰ্মিত মাউস প্ৰথমবাৰৰ বাবে তৈয়াৰ কৰিছিল নহয় না ইন্টাৰেষ্টিং বন্ধুসকল ফ্ৰেন্ডছ গুগল সকলোৱে ইউজ কৰে নহয় জানো কিন্তু আপোনালোকে জানে নে বেছিভাগ 97% মানুহ গুগলত কি সাৰ্চ কৰে নিজৰ স্পেলিং হে চেক কৰে বন্ধুসকল গুগলত 97% মানুহ গুগলত স্পেলিং চেক কৰিবৰ কাৰণে হে আহে আৰু তাৰে মাজত ময়ো কেতিয়াবা কিবা যদি কনফিউজন লাগি যায় মই নিজেও আহু গুগল সাৰ্চ ইঞ্জিনত নিজৰ স্পেলিং ঠিক হৈছে নে নাই বুলি আপোনালোকেও চেক কৰে নে কমেন্ট বক্সত শেয়াৰ কৰি জনাবচোন বন্ধুসকল আপোনালোকে জানে নে ইন্টাৰনেটত পোন প্ৰথমবাৰৰ বাবে কোনটো ফটো আপলোড কৰা হৈছিল মানে ফাৰ্স্ট ফটো ইন্টাৰনেটত কোনটো ফটো আপলোড কৰা হৈছিল হয় বন্ধুসকল প্ৰথমটো ফটো ইন্টাৰনেটত আপলোড হৈছিল চাৰিজনীয়া মহিলাৰ এটা পপ ব্ৰেণ্ড গ্ৰুপ কমেডি ব্যান্ডৰ গ্ৰুপৰ এটা ফটো আপলোড কৰা হৈছিল আৰু হেই চাৰিজনীয়া মহিলাৰ যেটো গ্ৰুপৰ নাম আছিল পেৰোডি পপ গ্ৰুপৰ নাম আছিল এইটো আছিল লেছ হৰিবল কাৰ্নেটস আৰু ইহতেই ক্লেম কৰিছিল যে ইন্টাৰনেটত ফাৰ্স্ট ফটো ইহতেই আপলোড কৰিছিল বুলি সো বন্ধুসকল আজিৰ এই ইন্টাৰেষ্টিং ফ্যাক্টৰ ভিডিওটো আপোনালোকক চাই কেনে লাগিলে নিশ্চয় কমেন্ট বক্সত শেয়াৰ কৰি জনাব আৰু কোনেবা যদি মোৰ চেনেলত নতুনকে আহিছে তেনেহলে প্লিজ সাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো আৰু নটিফিকেশনৰ যেটো বেল আইকন আছে হেইটো টিপি দিব এতিয়ালৈ আহু বন্ধুসকল জয় আই অসম